welcome janaisi anjali blog korwa channel le hokoluke aha koru hokolu bhale ase kukhole ase aji moi video tu kar logot arambho koisu saksun ejeni kun hoy sabe sini pai ejeni aji moi kaku logot video tu arambho koisu kaku mata saboke hi kua hi namaskar kora saboke namaskar hane saboke namaskar koi dise hi koi dise mu logor kiniye kaku sabe sini pai Friend kini koi asli kaku logo ada video huna boleh aru kaku dekha boleh he karena aji kaku dekha aja deki se kaku kiman dangor hoy kol aru ada dangor farak kini mulu agar video tu aja rambo koi disu aru aku le side kok video tu ki koru ki no koru aru kaku sama ke high koi disu kaku hebole swa anti tu high koi dia aja ni kaku iman dangor hoy thik aja aku log pay aja aku le side kok video tu aji blog tu rambo kora pisu deh hari tapi sudah mau gimana kamera busy hoy bolu tapi sudah etia mau yang kapuk ini istri bolu itu mul eh rayon blend hoy kapur hoy putra hoy cotton hoy istri ini dulu bahan lalai mau bohi bohi itu kamu kau bilang iman allah papi sudah hoy cinema hoy lagi ya sih mau papi sudah naik bohi bohi ini kayak bolu jalan jalan hoy kau bahal kan hoy aro bolu kapuk ini dalam istri mau itu nomor dua kupu musuh hoy kau pilih bolu bahan lalai karena mau dia kapuk kita istri dia su blog tuh orang mau kau isu aro yo itu kapuk lalai mau istri mau Hei kini kuskus sana baki loisu, aru hea hafa bisku dedu kai mo bohun pan lai kei gie kon lesina, aru zahazi kon loi loisu, aru sabo na isu abeni saka pabole bohisu, bohun pan lai kei aji kan kiba bindu sudi hoi ise, aru di bona bana mon naja resepi ada mo zi hedu kota e kake mung kiba ta, kali habis su abeni kiba ta pon nam kam beli pabe kia kude na bona. Aku mau race koi lu, race papi sore deh saat kak kamu lagi sore rapi aja mau kangen mas aru kali mas food kopi di kan resepi di baru hekane resepi itu mana mana tak ke no enak lagi mau bisa ke kau garu bebe ke hot kuah hujan saya kan temannya baju lah hot kuah deh hekane aja ke puja apa sih orang orang kamu di baki di koi tak kuda pada ke aja kalau dindu di mana suci hai sih kamu mau pada kumpul kalau jual sih lagi tiga sih saat tak kai lo tak bisa rekomen lopam pak horor resepi itu bukan out deh হে লগ পাম আৰু তেতিয়া লৈকে এটা চাহ তাহ খাই আজি ৰেচিপিটো কেনেকুৱা বনাওঁ আৰু চাব মই আজি ফুলকবি আলু দি কাৱৈ মাছ আৰু ভাঙন মাছৰ জোল বনাম তাৰ বাবে দুটা কাৱৈ মাছ দুটা ভাঙন মাছ লৈছোঁ আৰু এয়া এটা ফুলকবি এয়া মই এনেধৰণে কাটি গৰম পানী তিয়াই থৈছোঁ আৰু দুটা শুকান জলকীয়া লৈছোঁ আৰু দুটা আলু সৰু সৰু কাটি লৈছোঁ আৰু আদা নহৰু লৈ লৈছোঁ এয়া পেষ্ট মই থেতেলাই লওঁ আৰু দুটা পিয়াজ লৈ লৈছোঁ হেতু মই সৰু সৰুকে কাটি ল'ম আৰু এটা বিলাহী পেষ্ট বনাই ল'ম এতিয়া মই কেৰাহীখন পাতি লৈছোঁ ৰাতে কেৰাহীখন গৰম হোৱাৰ পিছত মই এতিয়া মিঠাতেল দি দিম মিঠাতেলতে বহুত ভাল লাগে আৰু তেলখিনি গৰম হোৱাৰ পিছত মাছখিনি মই ইয়াতে ফ্ৰাই কৰি ল'ম এয়া তেল গৰম হৈ গৈছে ধোঁৱা ওলাইছে এতিয়া মই মাছকেইটা ছেৰাকে দিব এতিয়া মই এইকেইটা ফ্ৰাই কৰি ল'ম বিলাহীটো আৰু শুকান জলকীয়া দুটা পেষ্ট কৰি আনিলোঁ আৰু আদা নহৰুখিনি এনেকৈ থেতেলাই লৈছোঁ আৰু পিঁয়াজখিনি কাটি নললোঁ আৰু চপাৰতে সৰু সৰুকৈ চপ কৰি ললোঁ এইখিনি মাছ মাছখিনি এইখিনি ভজা হৈ গৈছে অলপমান হেৰিকৈ ফ্ৰাই কৰিছোঁ আৰু লগতে এতিয়া ইয়াতে মই এতিয়া এইখিনি তেলতে ফুলকবিখিনি ফ্ৰাই ইয়াতে মই এতিয়া আলু আৰু ফুলকবিখিনি এয়া অকণমান নিমখ দিম অকণমান আপোনালোকে সোৱাদ অনুসৰি দি ল'ব দি লৈ পেলাই এইখিনি এতিয়া ফ্ৰাই কৰি ল'ম তেলত এয়া দেখিছেনে মই ইমানলৈকে ফ্ৰাই কৰি লওঁ এয়া ফ্ৰাই হৈ হৈছে এতিয়া মই মাছটো আপোনালোকেও এনেকৈ প্ৰথমতে ফ্ৰাই কৰি ল'ব বহুত ভাল হয় চাৰি জোলখন খাবলৈ ভাল হয় মই সেইকাৰণে যেতিয়াই বনাওঁ মই এনেকৈ ধৰণে ফ্ৰাই কৰি লওঁ আৰু ইয়াতে এতিয়া মই আকৌ অলপমান অইল দি দিম খাবলৈ এয়া ইমানেই দিছোঁ ইয়াতে এতিয়া মই ইয়াত জিৰা মই সদায় দিওঁৱেই আপোনালোকে দেখে এইকণ দি দিছোঁ জিৰাখিনি দিয়াৰ পিছতে এই জিৰাকেইটা ফুটিয়ে গৈছে ইয়াতে মই পিঁয়াজ চপ কৰি লোৱা পিঁয়াজখিনি দি দিম আৰু এইখিনি এতিয়া মই সদায় যেনেকৈ ব্ৰাউন হোৱালৈকে অলপমান
ভাজি লম তার সাথে আদা নহৰুখিনি এখিনি 1 মিনিট সময় ভাজি ললো আর এতিয়া ইয়াতে আদা নহৰুখিনি ফেটেলাই লৈছো সেখিনি দি দিছো আর আদা নহৰু লগতো 1 মিনিট মান সময় এনেকে ভাজি লম তাতে এটা মই কালারটো আহিব কানে ইকন চেনি দিছো দে ইকন চেনি দি দিছো আর এতিয়া ইয়াতে মই গ্যাসত গ্যাসটো লো কৰি লম আর মশলাখিনি এফালৰ পৰা দি যাম আপোনালোকে হদায় মই দেখে মই জলকিয়া গুড়িখিনি আগে দিও তেতিয়া কালারটো বেছি ভাল হয় এখিনি মই আধা চামচ দিছো দে জলকিয়া গুড়ি আর এটা হালধি পাউডারও মই আধা চামচ দিম এখিনি আর জিরা পাউডারটো আপুনি নিদি কি ধনিয়া পাউডারটো নিদিবও পারে মই দিছো আধা চামচ আর এখিনি হৈছে জিরা পাউডার আধা চামচ বজ হৈ গৈছে মশলাখিনি দি দিছো আর চেনিটো দি দিছো কালারটো খুব ভাল হব আর এখিনি ভাজোতে তললে এই হৈ গৈছে একো নহয় আর দেখিছেনে কালারটো চেনিখিনি কেনেকে উলিয়াই আনিছে লাস্টত ইয়াতে মই এতিয়া এয়া বিলাহী আর শুকান জলকিয়া দুটা যে পেস্ট কৰি আনিছিল সেইখিনি দি দিছো এইখিনি মিলাই থাকিম আর এতিয়া আপুনি ইয়াতে দিব পাৰে নিমখ এতিয়া মই ইয়াতে নিমখখিনি দি দিম নিমখটো মই সদায় হাতে দি ভাল পাওঁ এইখিনি দিছোঁ আর আধা চামচ মানেই হ'ব চাগে মই হাতে দিলে মই আন্দাজটো পাওঁ নহ'লে মোৰ কিবা চামুচে দিলে সদায় কম বেছি কিবা এটা হয় সেইখিনি এতিয়া মই মশলাখিনি ভাজি ল'ম গেছটো মিডিয়ামত ৰাখি মই ইয়াতে এতিয়া পানী দিম হয়তো লাগি যাবও পাৰে পানী দি পেলাই ঢাকনা দি মশলাখিনি ভালকৈ ভাজিবৰ কাৰণে এয়া মই থৈ দিম 2 মিনিটমানৰ কাৰণে গেছটো মিডিয়াম কৰি দিব দেই মশলাখিনি তেতিয়াহে তেলটো ভালকৈ ওলাব এয়া 2 মিনিটতকৈ বেছিহে হ'ল 3 মিনিটমান হ'ল মাজতে মই চাইছিলোঁ ইয়াত দেখিছে না তেলটো পুৰা ওলাই আহিছে এইখিনি আৰু ভাজিব কোনো দৰকাৰ নাই মশলাখিনি এয়া ভাজ খাই গৈছে আৰু তেলটো ওলাই আহিছে এয়া এতিয়া মই ইয়াতে এইখিনি ভাজি লোৱা ফুলকবি আৰু আলুটো দি দিম একেবাৰে চিম্পুলত বনাওঁ মই একো হেৰি নহয় আজি কাশ্মীৰ ৰেড চিলি পাউডাৰ দিয়া নাই দেখিছে আজি চেনিটোৱে কাশ্মীৰ ৰেড চিলি পাউডাৰ কাম কৰি দিছে একদম চেনি দিব আপোনালোকে বহুত ভাল হয় থিকনেছ ভাল হয় খাবলৈ খুবেই ভাল হয় মানে কালাৰটো ভাল হয় আৰু বেছি নিদিব অকণে একেবাৰে আঙুলি অগত অহাকণৰ সমানেই দিব দেখিছে নহয় মই কিমান দিছোঁ এইখিনি এতিয়া মই মছলাখিনি ইয়াৰ লগত ভাত খায়ে গৈছে আৰু এতিয়া মই ইয়াতে গৰম পানী দিওঁ মই সদায় গৰম পানী দিওঁ আঞ্জা তৰকাৰী দিয়ে বনাওঁ মাংস মাছ বনালে এইখিনি মই জোল টাইপ বনাম সেইকাৰণে মই পানী অলপ বেছিকৈ দিছোঁ এইখিনি আৰু গ্ৰেভি গ্ৰেভি হোৱাতকৈ জোল হ'লে খাই ভাল লাগে ফুলকবি আলুখিনি এইখিনি উতলা হওক উতল আহিলে মই মাছখিনি দি দিম এয়া দেখিছেনে উতল আহি গৈছে এইখিনিতে মই মাছ দিম এতিয়া এয়া উতল আহি গৈছে কালাৰটো বহুত ধুনীয়া আহিছে হয়নে বাৰু এতিয়া মাছখিনি দি দিছোঁ এয়া এতিয়া মাছখিনি দিলোঁ দিয়াৰ পিছতে ধনিয়া আনিছিলোঁ জানেনে কালি আনিছিলোঁ এইখিনি শুকাই থাকিলে নহয় ফ্ৰিজত থ'লে এনে কিয়ে নে বৰ শুকাই থাকিলে আৰু এইকণ অকণমান দি দিছোঁ আৰু এইখিনি মই আলু চালু চাগে সিজিয়ে গৈছে সিজি যাব মই 5 মিনিটমান সময় এনেকৈ কেৰাহীখন ভাঙি গেছটো মিডিয়ামত থৈ দিম আৰু তাৰপিছতে আৰু পানীটো অকণমান কমি গৈ এইখিনি নমাই থৈ দিম আৰু নমোৱাৰ পিছত মই আপোনালোকক দেখাম ভাঙন মাছ আৰু কাৱৈ মাছৰ দেখিছেনে জোলখন ৰেডি হৈ গ'ল ফুলকবি দি ফুলকবি আলু দি বনোৱা আৰু কালাৰটো দেখিছে কেনেকুৱা ধুনীয়া হৈছে আৰু আপোনালোকেও বনাব এনেকৈ খাবচোন বহুত টেষ্টি মানে বহুত টেষ্ট লাগে আৰু আলহীক আহিলেও বনাই খোৱা বাৰু কমেণ্ট কৰি জনাব মোৰ মাছৰ জোলখন কেনেকুৱা হৈছে আৰু মই যেনেকৈ বনাইছোঁ আপোনালোকেও তেনেকৈ বনাবচোন এনেই ভাত কেইটামান পেটলৈ বেছিকৈ যাব আৰু ইয়াৰ ৰেচিপিটো শ্বেয়াৰ কৰিলোঁ মই চাহ খোৱাৰ পিছত 1 ঘণ্টা পিছতে পাকঘৰলৈ গ'লোঁ পাকঘৰলৈ গৈ পেলাই ফুলকবি আলু দি মই বনালোঁ ভাঙন মাছ আৰু কাৱৈ মাছৰ জোলখন খাবলৈ খুব ধুনীয়া হয় আগতেও বনাইছে সেইটো ফুলকবি দিনত মই ৰেচিপিটো শ্বেয়াৰ কৰা নাছিলোঁ আৰু আজি এতিয়া মই দেখিছোঁ ঘামি জামি আহিছোঁ পাকঘৰৰ পৰা আহিছোঁ ৰান্ধি থৈয়ে আহিছোঁ আৰু মই মোৰ ৰান্ধি সদায় অলপ দেৰি ৰেষ্ট লওঁ তাৰপিছত মুখাতেহে ভাত খাওঁ আৰু আজি এই ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব লগতে কমেণ্ট কৰিব যিসকল নতুন সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকন প্ৰেছ কৰিব বেল আইকন প্ৰেছ কৰিলে
মই যেতিয়া ভিডিও নোটিফিকেশন আপোনালোকে পাই যাব আৰু ভিডিওটো চাব পাইব আৰু ৰেচিপিটো কেনেকুৱা আছে কমেন্ট কৰি জনাবা আকৌ লগ পাম নতুন এটা ভিডিও আৰু ৰেচিপিলৈ তেতিয়ালৈকে বাই বাই গুড নাইট টেক কেয়াৰ